নমস্কাৰ বন্ধুসকল, শাৰীৰিকচালৈ মই আপোনালোকক স্বাগতম জনাইছোঁ। মটৰ কেনেকৈ চাফা কৰিম সেই বিষয়ে আপোনালোকক এই ভিডিঅ'ৰ মাধ্যমেদি দেখাবলৈ যত্ন কৰিম। মোৰ ভিডিঅ' যদি নতুন হৈছে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চাই যদি ভাল লাগে লগতে লাইক এটা কৰি দিব। এই মটৰটো দেখিব পাৰিছে, ই ৰিক্সা এটা মটৰ আছিলে। মটৰটো নুঘূৰা হৈ গ'ল আৰু ইয়াৰ ভিতৰত গিয়াৰ ৰোড সোমাইছিলে। গিয়াৰ ৰোড সোমোৱাৰ পিছত বহুত লেতেৰা হৈ গ'ল। লেতেৰা হ'ল লোৱাৰ যেতিয়া লেতেৰা হৈ গৈছে আৰু এইটো নচলা হৈ গ'ল। গতিকে আমি এইটো মটৰটো আমি চাফা কৰিম। চাফা কৰাৰ পিছত ইয়াৰ যোনটো চেঞ্চাৰ আছিলে সেই চেঞ্চাৰডাল আমি চেঞ্জ কৰি দিম। কাৰণ চেঞ্চাৰডাল আমি চাইছোঁ যে এইটো চেঞ্চাৰডাল মানে কাটি গৈছে। আৰু ইয়াত যোনটো মটৰ আমি চাফা কৰিছোঁ এইটো পেট্ৰল আৰু এনেকৈ ব্ৰাছ এটা দি কিনে চাফা কৰিছোঁ। আপোনালোকে যদি চাফা কৰে কেতিয়াবা পেট্ৰল দি চাফা কৰিব, কাৰণ কেৰাচিন আৰু ডিজেল দি চাফা নকৰিব। এইবোৰ শুকাওঁতে বহুত সময় লাগে, তাৰ কাৰণে আমি পেট্ৰল ব্যৱহাৰ কৰিব লাগে যাতে পেট্ৰলটো আমাৰ সোনকালে শুকাই যায়। আমি এইটো চাফা কৰাৰ পিছত কিন্তু অলপ দেৰি ৰ'দত দিব লাগিব। আৰু ৰ'দত দিলে অলপ ভাল শুকাওঁতে যেতিয়া জলদি হ'ব। আৰু যদি কিছুমানৰ এয়াৰ গান থাকে এয়াৰ গানতো আমি শুকাব পাৰি। আৰু ইয়াৰ যোনটো চেঞ্চাৰ আছিলে সেই চেঞ্চাৰডাল আমি আপোনালোকক চেঞ্জ কৰি দেখুৱাইছোঁ। এই চেঞ্চাৰডাল আমি চেঞ্জ কৰি দিম। ইয়াৰ যোনটো প্লাছ মাইনাছ আছিলে সেইটো ধুনীয়াকৈ লগাই, আৰু এ বি চি ডি তিনিটা পইণ্ট থাকিব। এই পইণ্টখিনিটা মানে চলিনটো ভালকৈ কৰিব লাগিব। চলিনটো ভালকৈ কৰাৰ পিছত এতিয়া আমি মটৰত আমি এতিয়া ছেট কৰিম। ছেট কৰাৰ পিছত এতিয়া যেতিয়া আমি মটৰত ছেট কৰিম এইটো অলপ ভালকৈ লক্ষ্য ৰাখিব লাগিব যাতে আমাৰ মই চেঞ্চাৰত তিনিটা কাঠ থাকিব, সেই কাঠত যাতে ভালকৈ সোমোৱাই যায়। কাৰণ যদি চেঞ্চাৰ যদি ভালকৈ নবহে তেতিয়াহ'লে মটৰটো শুকাওঁতেও সমস্যা হ'ব পাৰে। আৰু এইটো দেখিব পাৰিছে মটৰটো আমাৰ ধুনীয়াকৈ শুকাই গ'ল। আৰু এয়া আমি ধৰো টাইবেল আছিলে, টাইবেল দি ধুনীয়াকৈ বান্ধি দিম। বান্ধি দিয়াৰ পিছত ইয়াৰ যোনটো চেঞ্চাৰ আছিলে সেই চেঞ্চাৰডাল আমি এতিয়া ফিটিং কৰি দিম। চেঞ্চাৰডাল ফিটিং কৰাৰ পিছত মেগনেট যেতিয়া আমি বহাম, মেগনেটটো বহাৰ আগতে এটা কথা মন কৰিব যাতে মেগনেটটো যেতিয়া মানে বহাব আঙুলিকেইটা বহুত সাৱধানে বহাব। যদি আঙুলি চেপা খায় তেতিয়াহ'লে আপোনালোকৰ সমস্যা হ'ব পাৰে, তাৰ কাৰণে সাৱধানে বহাব লাগিব। এতিয়া মেগনেটটো বহাই দিলোঁ, এতিয়া ধুনীয়াকৈ ছেট কৰি দিছোঁ। আৰু ইয়াৰ যোনটো বেক ছাইড আছিলে সেই বেক ছাইডডাল ধুনীয়াকৈ লগাই নাটকেইটা কেলেংকি ৰেডি টাইট কৰিব লাগিব। টাইট কৰাৰ পিছত এতিয়া আমি আপোনালোকক গাড়ীত মানে ই ৰিক্সাত লগাই আপোনালোকক দেখুৱাম যে মটৰটো ঘূৰিছে নে নাই। এইটো লগোৱা হৈ গ'ল। ব'লক এতিয়া আমি ই ৰিক্সাত কানেকশ্যন কৰি দিছোঁ। ই ৰিক্সাত কানেকশ্যন কৰি আপোনালোকক দেখুৱাম ইয়াৰ যোনটো কানেকশ্যন আছিলে সেই কানেকশ্যনডাল ধুনীয়াকৈ কৰিব লাগিব যাতে লুজ নাথাকে। কাৰণ লুজ থাকিলে আকৌ তাৰডাল পুৰি যাবলৈ চান্স থাকিব, গতিকে আমি ভালকৈ টাইট কৰি দিব লাগিব। কিছুমানে কি কৰে এইবোৰ লুজ ৰাখি থৈ দিয়ে, পিছত মটৰটো যেতিয়া ই ৰিক্সাখন চলাব তেওঁ সমস্যাও হ'ব পাৰে আৰু তাৰডাল পুৰি যাব, লট ল'ব নোৱাৰিব। কেমেৰামেন অলপ কেমেৰাটো অলপ আগুৱাই লওঁ, কেমেৰাটো অলপ তলফালে কৰি লওক। দেখিব পাৰিছে মটৰটো ঘূৰিছে। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ থাকিল।